Hello friends, মই পুনৰ বা আপোনালোকে চাই আছে মুনিন শর্মা ব্লগ এতিয়া ৰাতি বাজিছে 11:20 আৰু মই এই ভিডিওটো এতিয়া মই শুট কৰি আছো আৰু এই ভিডিওটো ৰাতিপুৱা 7 বজাত পাবলিক হ'ব সো ভিডিওটো মই এতিয়া বনাই আছো এতিয়া বাজিছে 11:20 মানে আজি ভিডিওটো আপোনালোক মই মানে কম আপোনালোক নিশ্চয় গম পাইছে ইয়াৰ আগত মই ভিডিও এটা দিছিলোঁ মোৰ মানে এক্সিডেন্ট হৈছিল আৰু এক্সিডেন্টৰ মোৰ হাতখন ফ্ৰেকচাৰ হৈছে সো মানে মই ঔষধ খাই আছোঁ বা ট্ৰিটমেণ্ট লৈ আছোঁ কিন্তু এতিয়ালৈকে মানে মই ভাল পোৱা নাই হাতখন ভাল পোৱা নাই গতিকে মানে মই ইয়াৰ আগত ভিডিঅ'টোত আপোনালোকক মই কৈছিলোঁ যে মই ভিডিঅ' আপোনালোকক মই দিব পৰা নাই যিবিলাক ভিডিঅ' আপোনালোকে মোৰ চেনেলত চাই আছে সেইবিলাক মোৰ আগৰ ইউটিউব চেনেলটোৰ ভিডিঅ' হয় সেই চেনেলটোৰ ভিডিঅ' মই আপলোড কৰি থাকোঁ মাজে মাজে চ' মই মানে ভিডিঅ' বেছি আপলোড কৰিব পৰা নাই ৰিচেণ্ট ভিডিঅ' কাৰণ মই ক'তো ওলাব পৰা নাই যাব পৰা নাই চ' এই ভিডিঅ'টো বনাইছোঁ সেইকাৰণে মানে ইয়াৰ আগত যি আপোনালোকে মই হাতখন দেখিছিলে ব্লেক বেণ্ডেজ আছিলে কিন্তু এতিয়া আপোনালোকে চাব পাৰিছে ব্লেক বেণ্ডেজ মাৰা আছে চব মই ডক্টৰটাত সোমবাৰে গৈছিলোঁ আৰু ডক্টৰে মোক এনেকৈ দিছে বেণ্ডেজ মাৰি চ' যদি কেতিয়াবা আপোনালোকৰ এনেকুৱা প্ৰব্লেম হয় মোৰ নিচিনা হাতত দুখ পায় বা হাতত যদি এনেকুৱা বেণ্ডেজ কৰে চ' কি কি অসুবিধা হ'ব পাৰে আৰু কি কি সাৱধানতা অৱলম্বন কৰিব চ' এইটো ভিডিঅ'ত আজি আপোনালোকক মই জনাম গতিকে আশা কৰোঁ ভিডিঅ'টো আপোনালোকৰ বাবে অলপ হ'লেও হেল্পফুল হ'ব চ' ভিডিঅ'টো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা আপোনালোকে ভিডিঅ'টো চাই থাকক মই আছোঁ মোৰ বিছনাত আৰু মই শুবলৈ লৈছোঁ ভাবিলোঁ ভিডিঅ'টো বনাই দিওঁ আৰু মোৰ হাতত ইয়াত চাব পাৰিছে এটা বল জেলি বল এইটো কয় জেলি বল এইটো মই ফ্লিপকাৰ্টৰ পৰা অনলাইন অৰ্ডাৰ কৰি আনিছোঁ ফ্লিপকাৰ্টৰ পৰা এই জেলি বলটোৰ দাম হ'ল 255 টকা 255 টকা লৈছে এইটো এইকাৰণে মানে মই লৈছোঁ মানে হাতৰ যে এই গ্ৰিপ আঙুলি যাতে মই এনিটাইম এনেকৈ মানে চলাই থাকিব পাৰোঁ মানে এনেকৈ টিপি থাকিব পাৰোঁ বলটোক তেতিয়াহে মোৰ মানে আঙুলিকেইটা জোৰ আহিব গতিকে আঙুলি এনে ইমান এটা মোৰ মানে বস্তু এটা ধৰিব পৰা শক্তি নাই গতিকে লাহে লাহে এই বলটো মই এনেকৈ টিপি থাকিলে মানে মোৰ শক্তি আহি যাব আঙুলিত চ' সেইকাৰণে এই বলটো মই অৰ্ডাৰ কৰি আনিছোঁ আৰু এই বেণ্ডেজটো আপোনালোকে চাব পাৰিছে এইটো 15 দিনৰ কাৰণে মই এনেকৈ ৰাখিব লাগিব বেণ্ডেজ তাৰপিছত খুলি দিব তাৰপিছত আৰু আকৌ চাগে বেণ্ডেজ মাৰি দিব নাজানো বাট এই বেণ্ডেজ মাৰাৰ পিছত কি কি অসুবিধা হয় আপোনালোকক মোক কম এতিয়া চাওক মই বেণ্ডেজটো মাৰি দিছে কিন্তু মোক খাবলৈ দিছে এণ্টিবায়'টিক দিছে বৃহৎ টেবলেট দিছে তাৰপিছত গেছৰ টেবলেট আৰু কেলছিয়ামৰ টেবলেট দিছে এই বেণ্ডেজ মাৰাৰ ফলত কি হয় এতিয়া মই এটা প্ৰব্লেম মই ফেচ কৰোঁ মানে খোজে খুব খোজে চ' মানে মানে ইমানকৈ খোজাই ন মানে কি ক'ম ধৈৰ্য মানে বান ছিঙি যায় এনেকুৱা মানে খোজাই মানে কিন্তু মানে মই ইউটিউব ভিডিঅ'ত চাইছোঁ যদি খোজাই হওক যদি মানে আমি কি কৰোঁ এনে সাধাৰণতে খোজালে আমি কি কৰোঁ মানে হাতেদি আঙুলিদি আমি খোজাই দিওঁ নতুবা ধৰক এনেকুৱা যদি বেণ্ডেজ মাৰা থাকে আমি কি কৰোঁ জোঙা ধৰণৰ কিবা বস্তু সোমাই কলম চলম সোমাই আমি খোজাই দিওঁ কিন্তু তেনেকৈ খোজালে কিন্তু মানে ইনফেকশ্যন হ'ব পাৰে চ' সেইটো মানে মই ইউটিউবত চাইছোঁ চ' মই সেইকাৰণে খোজোৱা নাই সহ্য কৰি আছোঁ কিন্তু আপোনালোকৰো এনেকুৱা যদি প্ৰব্লেম হৈছে বা আপোনালোকৰ যদি এনেকুৱা বেণ্ডেজ মাৰিছে হাতত দেন আপোনালোকে খোজালে সহ্য কৰিব নুখোজাব খোজালে কিন্তু বহুত প্ৰব্লেম হ'ব মই এই ভিডিঅ'টোৰ জৰিয়তে এইটো ক'ব বিচাৰিছোঁ যদি আপোনালোকৰ এনেকুৱা প্ৰব্লেম হৈছে আপোনালোকে নুখোজাব খোজাবা কিন্তু এইটো 100% খোজাবই কাৰণ হাতত এনেকৈ বেণ্ডেজ মাৰি থাকিলে খোজাব 100% গতিকে এইটো প্ৰব্লেম হ'ব পাৰে চ' বাকী একো নকওঁ আৰু মই ভাল হ'লে আপোনালোকৰ বাবেতো মই ব্লগ বনাই থাকিমেই চ' এইটো এটা সৰু ইনফৰ্মেশ্যন আপোনালোকক মই দিলোঁ গতিকে আশা কৰোঁ ভিডিঅ'টো চাই নিশ্চয় আপোনালোকে ভালে ভালে চ' যদি ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব লাইকে প্ৰেছ কৰিব যদি মানে থেংক ইউ ফৰ ৱাচিং ফ্ৰেণ্ডছ বাই বাই